জুবিনদা, কেনে আছা তুমি? দেহ, মন, কণ্ঠ আছেনে ঠিকে? ঈশ্বৰ পুত্ৰ, তোমাক নেদেখা, তোমাৰ মাত নুশুনা বহুদিন হ'ল। উৰুঙা উৰুঙা অসম, অসমীয়াৰ ঘৰ, পথাৰ, পদূলি, খাৰঘুলি, জোনালী, মাজুলী, অট্টালিকাময় নগ্ন নগৰী। কেনে আছা তুমি? মহাসমুদ্ৰৰ জট লগা ডালৰ জোকাৰণিত শেষ হৈও নিঃশেষ নোহোৱা, ঘৃণা আৰু অবিশ্বাসে ঘেৰি থকা প্ৰশস্ত উত্তাল তৰংগৰ নীল পৃষ্ঠাৰ নীৰৱ দৰ্শক হৈ কান্দি কান্দি চাই থাকিলোঁ। এয়া যেন কুৰুক্ষেত্ৰৰণ। সপ্তৰথীৰ নিৰ্মম অস্ত্ৰাঘাতত চিৎকাৰ কৰিছা তুমি। উহ, সিপাৰত কাৰোবাৰ দাঁত নিকটোৱা হাঁহি, অট্টহাস্য। কেনে আছা তুমি? হঠাৎ সিদিনা তুমি নোহোৱাৰ পৰত অবাক মৌন হৈ পৰিছিল ৩,৫০,০০,০০০ জনতা। সাগৰতলীৰ শীতলতাই বিন্ধিছিল বুকুত গুপুতে। মূৰত হাত থৈ এবুকু দুখৰ সমুদ্ৰত ভিতৰে বাহিৰে তিতিছিল সকলো। তুমি সকলো দেখিছিলা, শুনিছিলা, জানিছিলা ঈশ্বৰ পুত্ৰ। এক অবুজ সাঁথৰ আছিল সিদিনাৰ লাল পৰা আবেলি, এটা নষ্ট যোৱা সপোন আছিল সিদিনাৰ খবৰ। অশনি সংকেত কঢ়িওৱাৰ সপোন, কাল অমানিশা নামি অহাৰ সপোন, এটা গান শেষ হোৱাৰ সপোন, কণ্ঠৰোধৰ কণ্ঠ হত্যাৰ সপোন। সপোন সপোন যেন সপোন, যেন সপোন, আজিও সপোন। কেনে আছা তুমি? ছিংগাপুৰৰ পৰা তোমাৰ নশ্বৰ দেহ, দিল্লী, তাৰ পাছত কাহিলীপাৰা, সৰু সজাই, অগণিত অনুৰাগীৰ ভিৰ, আৱেগ বিহ্বল, আবাল বৃদ্ধ বনিতাৰ মৰণ কাতৰ বিলাপ, তোমাক হেৰুৱাৰ বিলাপ, সংলাপ হেৰুৱাৰ বিলাপ, দৰদী কণ্ঠ হেৰুৱাৰ বিলাপ, বিলাপ কেৱল বিলাপ, বিলাপ মাথো বিলাপ। সোণাপুৰত তোমাৰ নতুন ঠিকনা হ'ল। বাৰিষাৰ ঢল যেন কোবাল পদযাত্ৰাত অসমী কপিল। কান্দোনত অশ্ৰুৰ টোপালেৰে বুকুৰ সুদিত নিগৰিল। বুকুৰ খুবলিত খুন্দি খুন্দি ক্ৰমশ প্ৰাৰ্থনা হৈ ভাহি আহিল মায়াবিনী ৰাতিৰ বুকুত। সিদিনা তোমাক চাবলৈ নেতা, পালি নেতা, হালোৱা সজোৱা, চৰাই চিৰিকটি, জন্তু জানোৱাৰ সকলো আহিল। ২১ দিন অনশনত বহি মায়া গ'লগৈ। তুমি যোৱাৰ দুদিন পিছতেই উদাসিনী গাৰ্গো গ'লগৈ অজান্তি মুলুকলৈ। এতিয়া কমাৰকুছিত এটি মন্দিৰ হ'ল জুবিন ক্ষেত্ৰ। ব্ৰাহ্মণ কলিতা কোচ, কৈবৰ্ত মাঝি চুতীয়া, মৰাণ কছাৰী ৰাভা, আলি হাজং, হিন্দু, ইছলাম, শিখ, বৌদ্ধ, জৈন, খ্ৰীষ্টান সকলোৰে একেটি মন্দিৰ, একেজন উপাস্য দেৱতা জুবিন গাৰ্গ। হৃদয়ত থাপনা পাতি মুকুতাৰ জৰীৰ দৰে পিন্ধি ল'লে তোমাৰ মহামন্ত্ৰ, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা। কাঞ্চনজংঘা তুমি সাহসৰ, কাঞ্চনজংঘা তুমি একতাৰ, কাঞ্চনজংঘা তুমি নিৰাপত্তাৰ, কাঞ্চনজংঘা তুমি দুখীয়া কিংবা ৰোগীয়াৰ। এতিয়াও মানুহ আছে অসমত, বহুত মানুহ, ওপৰৰ মানুহ, তলৰ মানুহ, দুৰ্যোধন, দুঃশাসন, শকুনি, মন্থৰা, কৈকেৰী, সকলো পাপৰ আমি,
দেখিবলৈ খাদ্য, আচলতে শব্দ। পলিটিক্স ভাল পাওঁ আমি। ঈশ্বৰ পুত্ৰ, কেনে আছা তুমি? তোমাৰ গানৰ শব্দবোৰে বুকুত বিষ হৈ বাঁহ সাজিলে। দুখৰ বিষ, শোকৰ বিষ, তোমাক নোপোৱাৰ বিষ, বিষৰ ভিতৰতো বিষ। তোমাৰ গানতেই সাৰ পাই নিশাই, তোমাৰ গানৰ কোলাতেই দিনটি জিৰাই। শুনিলে তোমাৰ সুৰীয়া সুৰ সুখৰ বিগুল বাজে, নুশুনিলেই গান পাহৰণিৰ গৰ্ভত সোঁৱৰণিৰ মেটেকা গজে। কেনে আছা তুমি? তুমি নথকাৰ অনুভৱ সাৱটি সামৰি বাটৰ শেষত ৰৈ আছে সকলো। লিখিছে, পঢ়িছে, চিঞৰিছে, জাষ্টিছ ফৰ জুবিন গাৰ্গ। চিৰবৈৰী পাকিস্তানৰ পৰা ছুপাৰ পাৱাৰ আমেৰিকালৈ, টকিঅ'ৰ পৰা লণ্ডনলৈ শোকৰ কজল আছা। বলিউডৰ আকাশে বতাহে জুবিন গাৰ্গৰ কীৰ্তি বন্দনা। গুগলেও ক'লে, হামিং কিং অফ দ্য ৱৰ্ল্ড, জেট ফৰ জুবিন গাৰ্গ। অসমৰ মাটি, গছ গছনি, আকাশ বতাহ, জীৱ জন্তু, মহাবাহু ব্ৰহ্মপুত্ৰয়ো সিদিনা তোমাক সাৱটি ল'লে। সাৱটি ল'লে বুকুৰ খোচনাত অশীতিপৰ বৃদ্ধ বৃদ্ধাই, দেৱ শিশু, বালক বালিকাই। পথৰ ভিক্ষাৰী, মন বেয়া পথভ্ৰষ্ট পথিক, অন্নহীন অন্নদাতা সৰ্বজনতাই। সৰ্বজনে সৰ্বস্বৰে ক'লে, ৩৮,০০০ গান কেৱল এজন মানুহ, শাস্ত্ৰীয় সংগীতৰ পৰা ৱেষ্টাৰ্ণ সংগীতলৈ কেৱল এজন মানুহ। কাকো ঘেণ্টা খাতিৰ নকৰা কেৱল এজন মানুহ, সঁচাক সঁচা মিছাক মিছা বুলি ক'ব পৰা কেৱল এজন মানুহ। ৰজা মন্ত্ৰীক কেৰেপ নকৰা কেৱল এজন মানুহ, কিতাপ পঢ়ি জাতিক জগাবলৈ কোৱা এজন মানুহ। মানুহ নহয়, সাধাৰণ মানুহ ভাল পোৱা তুমি অসাধাৰণ মহা মানুহ। ৰজা তুমি, গানৰ ৰজা। ৰজা তুমি, কামৰ ৰজা। যোগদ্ৰষ্টা তুমি, চিনাকি আত্মা। তুমিয়েতো কৈছিলা এদিন, এ কিং শুড নেভাৰ লিভ হিজ কিংডম। কিন্তু অগষ্টা যাত্ৰা এটাৰ ঘোষণা কৰি আকৌ ঘূৰি নহাৰ পথেৰে চে গুয়েভাৰা, চাৰ্লি চেপলিন আৰু বিষ্ণুৰাভাক বিচাৰি তুমি গ'লাগৈ বেদনা সিঁচি সিঁচি। যিদৰে মৃত্যুৰ পাছতো যুদ্ধই মাৰি যায় সহস্ৰ হৃদয়, ঠিক তেনেদৰেই মৰি মৰি জীয়াই আছো আমি। এতিয়া দুখবোৰ তুলি তালি মানুহ কৰাৰ গধুৰ দায়িত্ব আমাৰ। জুবিনদা, তুমি হয়তো বুজিবা ভালদৰে, কিদৰে বুকুত কেঁচা ঘাঁ এটুকুৰা লৈ জি আছো আমি। কিদৰে যন্ত্ৰণাৰ দাবানল কঢ়িয়াই জ্বলি জ্বলি মৰিছো আমি। কিদৰে প্ৰতিদিন শ্মশানত এজাক তৰুণে জ্বলাই শেষ কৰিছে স্মৃতি। কিদৰে আঁউসীৰ আন্ধাৰ ফেনেকি পোহৰৰ অপেক্ষাত ৰৈ আছো আমি। সৌ আকাশৰ জোনটি হৈ, মহাবাহু ব্ৰহ্মপুত্ৰৰ জলধাৰা হৈ, বিশাল হিমালয়ৰ উচ্চশিৰ হৈ, এটা চিনাকি সুৰ সুহুৰি হৈ, তেজ হৈ হৈ বৈ থাকিবা তুমি অসমীয়াৰ বুকুৰ পৰা বুকুলৈ চিৰদিন চিৰকাল।